हेलो एवरीवन, वेलकम बैक टू ज्ञान बाके। आज क्लास आम कन्स्टिट्यूशन के संविधान विषय इंट्रोडक्शन स्टार्ट करिम। राइट, आम अलरेडी आमार मॉडर्न हिस्ट्री कम्प्लीट करलो। देन आम लास्ट एट क्लास करिसिलो, तात आम नेशनल सिम्बल विषय स्टाडी करिसिलो। राइट, तो आम आज एटा आमार नेक्स्ट टॉपिक कन्स्टिट्यूशन स्टार्ट करिम। ओके, जिसके आगर पार्टबूर आम चुना ना, आगर पार्टबूर चाहर कारण मैं डेस्क्रिप्शन लिंक दीसूँ, अपना आम आगर पार्टबूर चाह पड़े। ओके, सो लेट्स स्टार्ट द सेशन। कन्स्टिट्यूशन अफ इंडिया, आम भारत संविधान, आम जी भारत संविधान बनवा जी प्रसेस, जी प्रक्रिया 1928 स्टार्ट हो गए आम कब पारो। ओके, 1928 कि आपनालोके निश्चय रिविजन करिसे। राइट, नेहरू रिपोर्ट। ओके, जेतिया नेहरू रिपोर्ट पब्लिश होइसिले, हेइ प्रक्रियाटोय आमार संविधानर बनुवार प्रथम स्टेप आसिले। ओके, तो ये जी संविधान जी आइडिया, ओके, द आइडिया अफ ए कन्स्टिट्यूएंट एसेम्बली, सांविधानिक सभार जी आइडिया, हेइ आइडियाटो दिसिले एम एन रॉय। ओके, एम एन रॉय प्रथमबार कारणे 1934। ओके, तो अंडर कैबिनेट मिशन प्लान, कैबिनेट मिशन प्लान जो 1946 आम ये डिटेल्स पढ़ी थोड़ा। राइट, हे कैबिनेट मिशन प्लानर अंडारते आम इंडिया ब्रिटिश गवर्नमेंटे एस्टाब्लिश करिले कि कन्स्टिट्यूएंट एसेम्बली, सांविधानिक सभा। ओके, और ये कन्स्टिट्यूएंट एसेम्बली जिखन इलेक्शन, ओके, इलेक्शन होइसिले मेनलि जुलाई अगस्त 1946। ओके, तो ये जी इलेक्शन होइसिले तात टोटल 296 सीट्स आसिले। ओके, एलोट करा आसिले 296 सीट्स। देन तात आईएनसी, इंडियन नेशनल कांग्रेसे लाभ करिसिले 208 सीट्स, एंड मुस्लिम लीगे लाभ करिसिले 73 सीट्स। ओके, बाकी आदर जिबला खोरो खोरो ग्रुप्स आसे तेलके लाभ करिसिले बाकी 15टा सीट। ओके, देन इलेक्शन हो गल, कन्स्टिट्यूएंट एसेम्बली गठन हो गल, और कन्स्टिट्यूएंट एसेम्बलर प्रथम मीटिंग डिसेम्बर 9 तारिखे 1946 मन रख डेट तो। राइट, डिसेम्बर 9 तारिखे 1946 एसेम्बलर प्रेसिडेंट होता डॉक्टर सचिदानंद सिन्हा। ओके, सचिदानंद सिन्हा वाज इलेक्टेड एज द टेम्पररी प्रेसिडेंट। मन रख, एग्जाम ये क्वेश्चन तो खूबे आए, कन्स्टिट्यूएंट एसेम्बलर टेम्पररी प्रेसिडेंट कौन आसे, एन्सार हम डॉक्टर सचिदानंद सिन्हा। ऑल राइट, देन सेकेंड मीटिंग 11 तारिखे 9 तारिखे प्रथम मीटिंग डिसेम्बर, देन डिसेम्बर 11 तारिखे सेकेंड मीटिंग और ये सेकेंड मीटिंग प्रेसिडेंट कौन आसे, डॉक्टर राजेन्द्र प्रसाद। ओके, और वाइस प्रेसिडेंट आज एच सी मुखर्जी और टी वि कृष्णमाचारी। ओके, एक केटा नाम मन रख, टेम्पररी प्रेसिडेंट हुए सचिदानंद सिन्हा, प्रथम मीटिंग सेकेंड राजेन्द्र प्रसाद हुए परमानेंट, और वाइस प्रेसिडेंट आज एच सी मुखर्जी और वि टी कृष्णमाचारी। ओके, जुटिया भावे वाइस प्रेसिडेंट। ऑल राइट, क्लियर ये। ओके, नेक्स्ट, देन डिसेम्बर 13 तारिख 1946 ऑब्जेक्टिव रिजल्यूशन एडप्ट करिसिले कन्स्टिट्यूएंट एसेम्बली। ओके, और ये ऑब्जेक्टिव रिजल्यूशन प्रेजेंट करिसिले कोने, जवाहरलाल नेहरू। ओके, आपोनालोके कन्स्टिट्यूएंट एसेम्बलीर जिखिनि मीटिंग तार परा ओनली 3टा डेट मनत राखिबो मय सजेस्ट करू। फर्स्ट जिखन मीटिंग होइसिले 9 डिसेम्बर प्रथम मीटिंग, सेकेंड मीटिंग डिसेम्बर 11 तारिखे। ओके, दुदिन दुदिन गैप आछे, साक 9, 11 देन 13। ओके, 13 डिसेम्बर एडप्ट करा हुआ ऑब्जेक्टिव रिजल्यूशन। राइट, ये ऑब्जेक्टिव रिजल्यूशने पिछत गई हुआ कि प्रीएम्बल, आमार संविधानर प्रीएम्बल, दैट मीन्स प्रस्तावना। ओके, मॉडिफाई करा हुआ ऑब्जेक्टिव रिजल्यूशन और आमार प्रस्तावना हुआ। ओके, और यू सदा मन रख, ऑब्जेक्टिव रिजल्यूशन प्रेजेंट कौन कर, जवाहरलाल नेहरू। ओके, नेक्स्ट, इतना आम डिस्कास कन्स्टिट्यूएंट एसेम्बलर कमिटीजबूर। ओके, कन्स्टिट्यूएंट एसेम्बली सांविधानिक सभार विभिन्न कमिटी आसे, कमिटी बनाय दिया हुए, तार भर मेजर कमिटी आसे 8टा। ओके, बाकी माइनर कमिटी बहुत आसे, सो आम मेनलि 8टा मेजर कमिटी कि आसे तक एबार चाय लो। ओके, एग्जाम ये कमिटीबूर अपना कमिटी नाम तो दिया थको, तर चेयरमेन कौन, ये क्वेश्चन तो एग्जाम आए, सो इम्पर्टेन्ट है अपना एग्जाम पॉइंट अफ भ्यूर, सो एबार आपनलोके एखिनिओ चाय लोक। ओके, प्रथमते यूनियन पावर्स कमिटी, तार चेयरमैन आसिले कौन, जवाहरलाल नेहरू। देन यूनियन कन्स्टिट्यूशन कमिटी, अगेन जवाहरलाल नेहरू।
তো আপোনালোকে মনত ৰাখিব য'ত ইউনিয়ন নামটো পাব অ'কে ইউনিয়ন নামটো য'ত পাব তাতে জৱাহৰলাল নেহৰু অ'কে চেয়াৰমেন আছিলে ৰাইট দেন ষ্টেটছ কমিটিৰ চেয়াৰমেনো আছিলে জৱাহৰলাল নেহৰু অ'কে ষ্টেটছ কমিটি মেইনলি কমিটি ফৰ নেগ'চিয়েটিং উইথ ষ্টেট অ'কে নেক্সট আহিলে প্ৰভিনচিয়েল কনষ্টিটিউচন কমিটি চৰ্দাৰ বল্লভভাই পেটেল অ'কে প্ৰভিনচিয়েল শব্দটো য'ত পাব তাত আপোনালোকে চৰ্দাৰ বল্লভভাই পেটেলৰ নামটো ক্লিক কৰিব পাৰিব বিকজ আপোনালোকক মই যেতিয়া লাষ্ট ক্লাছটো কৰিছিলোঁ মডাৰ্ণ হিষ্ট্ৰী তেতিয়া মই কৈছিলোঁ যেতিয়া আমাৰ ভাৰত স্বাধীন হ'ল তাৰপিছত গোটেই প্ৰভিন্সবোৰ একেলগ কৰাৰ কাৰণে গোটেই ষ্টেটছবোৰ একেলগ কৰাৰ কাৰণে চৰ্দাৰ বল্লভভাই পেটেলৰ বহুত ডাঙৰ ভূমিকা আছিলে অ'কে চ' তেনেকুৱা এটা লিংক লগাই আপোনালোকে মনত ৰাখিব পাৰিব প্ৰভিনচিয়েল কনষ্টিটিউচন কমিটিৰ চেয়াৰমেন আছিলে চৰ্দাৰ পেটেল আৰু নেক্সট এডভাইজৰী কমিটি অন ফাণ্ডামেণ্টেল ৰাইটছ মাইনৰিটিজ এণ্ড ট্ৰাইবেল এণ্ড এক্সক্লুডেড এৰিয়াজ এই কমিটিটোৰ চেয়াৰমেন আছিলে চৰ্দাৰ বল্লভভাই পেটেল অ'কে এই যিটো কমিটি এডভাইজৰী কমিটি অন ফাণ্ডামেণ্টেল ৰাইটছ মাইনৰিটিজ ট্ৰাইবেল এণ্ড এক্সক্লুডেড এৰিয়াজ এই কমিটিৰ আণ্ডাৰত চাব কমিটি কিছুমান আছিলে অ'কে সেইবোৰো ইম্পৰ্টেণ্ট হয় আপোনালোকে এবাৰ চাই লওক ফাণ্ডামেণ্টেল ৰাইট চাব কমিটি এই কমিটিটোৰ চেয়াৰমেন আছিলে জে বি কৃপলানী অ'কে দেন মাইনৰিটি চাব কমিটি এইটোৰ চেয়াৰমেন আছিলে এইচ চি মুখাৰ্জী এইচ চি মুখাৰ্জী ভাইচ প্ৰেচিডেণ্ট আছিলে অ'কে ভাইচ প্ৰেচিডেণ্ট আছিলে কনষ্টিটুৱেণ্ট এছেম্বলিৰ অ'কে আমি অকণমান আগতে পঢ়িছোঁ ৰাইট দেন নৰ্থ ইষ্ট ফ্ৰণ্টায়াৰ ট্ৰাইবেল এৰিয়াজ এণ্ড আছাম এক্সক্লুডেড এণ্ড পাৰ্চিয়েলি এক্সক্লুডেড এৰিয়াজ চাব কমিটি ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমাৰ অসমৰ এক্সামৰ কাৰণে চেয়াৰমেন কোন আছিলে গোপীনাথ বৰদলৈ অ'কে ভেৰি ইম্পৰ্টেণ্ট সদায় মনত ৰাখিব এই কুৱেশ্যনটো অ'কে দেন এক্সক্লুডেড এণ্ড পাৰ্চিয়েলি এক্সক্লুডেড এৰিয়াজ আদাৰ দেন দোজ ইন আছাম চাব কমিটি এই চাব কমিটিটোৰ চেয়াৰমেন আছিলে এ ভি থাক্কৰ অ'কে এ ভি থাক্কৰ ৰাইট চ' এই কমিটিবোৰৰ চেয়াৰমেন আপোনালোকে মনত ৰাখিবৰ কাৰণে ট্ৰাই কৰক মই গোটেইবোৰ আপোনালোকক এইকাৰণেই দিয়া নাই যে গোটেইবোৰ দিলে আপোনালোকৰ কনফিউজন হ'ব পাৰে চ' মেইন যি আঠটা কমিটি আছে সেইকেইটা মই আপোনালোকক দি দিছোঁ অ'কে এই যিকেইটা চাব কমিটি এই কমিটিকেইটা এই পাঁচ নম্বৰ কমিটিটোৰ আণ্ডাৰত অ'কে ত' নেক্সট আহিলে ৰুলছ অফ প্ৰচিডিউৰ কমিটি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ দেন ষ্টেৰিং কমিটি ৰাজেন্দ্ৰ প্ৰসাদ আৰু মষ্ট ইম্পৰ্টেণ্ট ড্ৰাফটিং কমিটি ড্ৰাফটিং কমিটিৰ চেয়াৰমেন আছিলে কোন ডক্টৰ আম্বেদকাৰ অ'কে নাও ড্ৰাফটিং কমিটি অ'কে ড্ৰাফটিং কমিটি আছিলে আটাইতকৈ ইম্পৰ্টেণ্ট যিবোৰ কমিটি গঠন কৰা হৈছিলে ৰাইট আৰু চেয়াৰমেন ডক্টৰ আম্বেদকাৰ মই অকণমান আগতে ক'লোঁ আপোনালোকক আৰু এই কমিটি ছেটআপ হৈছিলে আগষ্টৰ 29th of August 1947 অ'কে ড্ৰাফটিং কমিটিৰ অবজেক্টিভ কি আছিলে টু প্ৰিপেয়াৰ দ্য ড্ৰাফ্ট অফ দ্য কনষ্টিটিউচন কনষ্টিটিউচনখনৰ ষ্ট্ৰাকচাৰটো বনোৱা কনষ্টিটিউচনখন বনোৱা অ'কে ত' মেইনলি ড্ৰাফটিং কমিটিৰ কাম সেইটো আছিলে ত' আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় ড্ৰাফটিং কমিটিত মেম্বাৰ কেইজন আছিলে অ'কে ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ড্ৰাফটিং কমিটিত মেম্বাৰ আছিলে ছেভেন সাতজন মেম্বাৰ আছিলে অ'কে ডক্টৰ আম্বেদকাৰ আছিলে চেয়াৰমেন বাকী মেম্বাৰবোৰৰ নামবোৰ আপোনালোকে এবাৰ চাই লওক কেতিয়াবা এক্সামত কুৱেশ্যন আহে আপোনালোকক বাছি উলিয়াব দিব তলৰ কোনজন ড্ৰাফটিং কমিটিৰ মেম্বাৰ নহয় ৰাইট প্ৰথম আম্বেদকাৰ চেয়াৰমেন কেতিয়াবা এক্সামত এনেকৈও কুৱেশ্যন পাব পাৰে আম্বেদকাৰৰ লগত আৰু কিমানজন মেম্বাৰ আছিলে ড্ৰাফটিং কমিটিত তেতিয়াহ'লে এনচাৰ হ'ব ছিক্স অ'কে ত' গোপালস্বামী আয়েংগাৰ আলাদি কৃষ্ণস্বামী আয়াৰ দেন কে এম মুন্সী চৈয়দ মহম্মদ ছাদুল্লাহ এণ্ড মাধৱ ৰাও এণ্ড টি টি কৃষ্ণমা চাৰি অ'কে এইকেইজন আছিলে ড্ৰাফটিং কমিটিৰ মেম্বাৰ অ'কে প্লিজ ৰিমেম্বাৰ দিজ নেমছ ভেৰি ইম্পৰ্টেণ্ট অ'কে নেক্সট ত' ড্ৰাফটিং কমিটিয়ে ড্ৰাফ্ট কৰি উলিয়ালে আমাৰ সংবিধানখন অ'কে ত' ড্ৰাফটিং কমিটিৰ যিবোৰ মেম্বাৰ আছিলে তেওঁলোকে ট'টেল 60 কাউণ্ট্ৰিজৰ সংবিধান ষ্টাডি কৰিছিলে আমাৰ সংবিধানখন বনাবৰ কাৰণে ৰাইট 26 নৱেম্বৰ 1949 পাছ হ'ল অ'কে ট'টেল 299 মেম্বাৰ আছিলে তাৰ ভিতৰত 284 মেম্বাৰ প্ৰেজেণ্ট আছিলে সেইদিনাখন আৰু 284 মেম্বাৰে ছাইন কৰিছিলে আমাৰ সংবিধানখনত অ'কে এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কিমানজন মেম্বাৰে আমাৰ কনষ্টিটিউচনত ছাইন কৰিছিলে দেন এনচাৰ উইল বি 284 অ'কে ত' 26 নৱেম্বৰ 1949 এডপ্ট কৰা হ'ল আমাৰ কনষ্টিটিউচন ৰাইট আৰু আমাৰ সংবিধানৰ ফাদাৰ অফ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া বুলি কাক কোৱা হয় আম্বেদকাৰ অ'কে দেন চিফ আৰ্কিটেক্ট অফ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া বুলিও আম্বেদকাৰক কোৱা হয়
আৰু মডাৰ্ণ মানু বুলিও কোৱা হয় আম্বেদকাৰক। এই তিনিটা পইণ্ট মনত ৰাখিব, অ'কে? মডাৰ্ণ মানু বুলিও কোৱা হয় আম্বেদকাৰ, ৰাইট? দেন আমাৰ কনষ্টিটিউশ্যনখন যেতিয়া এডপ্ট কৰা হ'ল তেতিয়াই কিছুমান আৰ্টিকল, অ'কে, এফেক্টেড হৈছিলে, কেম ইন টু ফ'ৰ্চ, ৰাইট? ফৰ এক্সাম্পল এইকেইটা চাওক, 5, 6, 7, 8, 9, দেন 60, 324, 366, 367, 379, 380, 388, 391, 392 and 393। এই আৰ্টিকলকেইটা আপোনালোকে মনত ৰাখিব লাগিব, অ'কে? এই আৰ্টিকলকেইটাত কি আছে আমি যেতিয়া ইম্পৰ্টেণ্ট আৰ্টিকলছ সেই টপিকটো পঢ়িম তেতিয়া মই আপোনালোকক কৈ দিম, ৰাইট? এই আৰ্টিকলকেইটা যেতিয়া সংবিধানখন এডপ্ট কৰা হৈছিলে তেতিয়াৰ পৰাই এফেক্টেড হৈছিলে, ৰাইট? বাকী যিখিনি ৰিমেইনিং প্ৰভিজনছ আছে, বাকী যিখিনি আমাৰ মেজৰ পাৰ্ট অফ কনষ্টিটিউশ্যন, সেইখিনি এফেক্টেড হৈছিলে, কেম ইন টু ফ'ৰ্চ অন 26 January 1950, অ'কে? তো আমাৰ যিটো সংবিধান বনোৱা যিটো প্ৰচেছ, সেই প্ৰচেছটোত লাগিছিলে 2 years, 11 months and 18 days, অ'কে? আৰু ট'টেল খৰচ হৈছিলে 6.4 million টু ফিনিছ, ৰাইট? তো আমাৰ সংবিধানখন এফেক্টেড হ'ল কেতিয়াৰ পৰা? 26 January 1950, অ'কে? এই ডেটটোহে কিয় ছিলেক্ট কৰা হৈছিলে? 26 January এই ডেটটোহে কিয় ছিলেক্ট কৰা হৈছিলে? এই যিটো ডেট 26 January, অ'কে, এই ডেটটোৰ হিষ্টৰিকেল ইম্পৰ্টেঞ্চ এটা আছে। আপোনালোকৰ নিশ্চয় মনত আছে 1929 লাহোৰ ছেশ্যন অফ INC, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ লাহোৰৰ যিটো ছেশ্যন 1929ত, অ'কে, এই ছেশ্যনটোৰ প্ৰেচিডেণ্ট কোন আছিলে? জৱাহৰলাল নেহৰু, অ'কে? জৱাহৰলাল নেহৰু আছিলে প্ৰেচিডেণ্ট, অ'কে? আৰু এই যিটো ছেশ্যন আছিলে INCৰ, এই ছেশ্যনটোতে পাছ হৈছিলে পূৰ্ণ স্বৰাজ, অ'কে? পূৰ্ণ স্বৰাজ অৰ কমপ্লিট ইণ্ডিপেণ্ডেন্স, ৰাইট? তো এই ছেশ্যনটোতে জৱাহৰলাল নেহৰুৱে কৈছিলে কি 26 January উদযাপন কৰা হ'ব আমাৰ ফাৰ্ষ্ট ইণ্ডিপেণ্ডেন্স ডে হিচাপে, অ'কে? 26 January 1930 উদযাপন কৰা হৈছিলে। চ' সেইকাৰণে এই 26 January এই ডেটটো লোৱা হৈছিলে আমাৰ সংবিধানখন এফেক্টেড কৰাৰ কাৰণে, অ'কে? ক্লিয়াৰ? আৰু যেতিয়া আমাৰ সংবিধানখন প্ৰথম ইনিচিয়েলি বনোৱা হৈছিলে তেতিয়া 395 আৰ্টিকল আছিলে, 22 parts আছিলে এণ্ড 8 schedules আছিলে, অ'কে? তো নাও কিছুমান ইম্পৰ্টেণ্ট কি পইণ্টছ মই আপোনালোকক দি দিছোঁ, অ'কে? দিজ আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্টছ, তো প্লিজ ট্ৰাই টু ৰিমেম্বাৰ অল দিজ পইণ্টছ, ৰাইট? তো প্ৰথমতে কনষ্টিটিউয়েণ্ট এছেম্বলিৰ চিম্বল অৰ ইউ কেন চে চিল হিচাপে এডপ্ট কৰা হৈছিলে এলিফেণ্ট, ডেট মিনছ হাতী, অ'কে? হাতী এডপ্ট কৰা হৈছিলে চিম্বল হিচাপে, ৰাইট? দেন কনষ্টিটিউয়েণ্ট এছেম্বলিৰ কনষ্টিটিউশ্যনেল এডভাইজাৰ হিচাপে এপইণ্ট কৰা হৈছিলে কাক? ছাৰ বি এন ৰাও, অ'কে? ভেৰি ইম্পৰ্টেণ্ট, ছাৰ বি এন ৰাওক এপইণ্ট কৰা হৈছিলে কনষ্টিটিউশ্যনেল এডভাইজাৰ হিচাপে। এণ্ড ছেক্ৰেটাৰী ৱাজ এইচ ভি আৰ আয়েংগাৰ, অ'কে? এইচ ভি আৰ আয়েংগাৰ আছিলে ছেক্ৰেটাৰী কনষ্টিটিউশ্যনেল কনষ্টিটিউয়েণ্ট এছেম্বলিৰ, অ'কে? দেন মষ্ট ইম্পৰ্টেণ্ট, প্ৰেম বিহাৰী নাৰায়ণ ৰায়জাদা আছিলে আমাৰ সংবিধানৰ কেলিগ্ৰাফাৰ, অ'কে? ডেট মিনছ আমাৰ সংবিধানখন লিখি প্ৰস্তুত কৰি উলিয়াইছিলে প্ৰেম বিহাৰী নাৰায়ণ ৰায়জাদা, অ'কে? আমাৰ সংবিধানখন মেইনলি দুটা ভাষাত লিখি উলিয়াইছিলে, প্ৰস্তুত কৰি উলিয়াইছিলে, ইংলিছ এণ্ড হিন্দী। ইংলিছ যিটো ভাৰ্জন আছে সেই ভাৰ্জনটো প্ৰস্তুত কৰি উলিয়াইছিলে প্ৰেম বিহাৰী নাৰায়ণ ৰায়জাদা, আৰু যিটো হিন্দী ভাৰ্জন, অ'কে, সেই হিন্দী ভাৰ্জনটো কেলিগ্ৰাফাৰ আছিলে, কেলিগ্ৰাফি অফ দ্য হিন্দী ভাৰ্জন ৱাজ ডান বাই বসন্ত কৃষ্ণ বৈদ্য, অ'কে? আৰু আমাৰ সংবিধানখন ডেক'ৰেট কৰিছিলে শান্তি নিকেতনৰ আৰ্টিষ্টে নন্দলাল বোস আৰু বেউহৰ ৰাম মনোহৰ সিনহা। এই নাম দুটা প্লিজ মনত ৰাখিব, অ'কে? কেতিয়াবা এক্সামত বেউহৰ ৰাম মনোহৰ সিনহা বুলিও পাব পাৰে, বা কেতিয়াবা দুইটা নামেই পাব পাৰে, তেতিয়া বোথ অফ দেম আপোনালোকে এনচাৰ কৰিব, ৰাইট? নন্দলাল বোস আৰু বেউহৰ ৰাম মনোহৰ সিনহা, অ'কে? যিটো ইংলিছ ভাৰ্জন আছিলে, আৰু যিটো হিন্দী ভাৰ্জন, অ'কে, হিন্দী ভাৰ্জনটো ডেক'ৰেট কোনে কৰিছিলে? নন্দলাল বোস, ৰাইট? নন্দলাল বোস, অ'কে? ক্লিয়াৰ হৈছে? এই পইণ্টকেইটা আপোনালোকে মনত ৰাখিবৰ কাৰণে ট্ৰাই কৰিব, বহুত ইম্পৰ্টেণ্ট হয়, ৰাইট? চ' আজি আমি আমাৰ সংবিধানখনৰ, অ'কে, বেচিক যিখিনি ইনফৰ্মেশ্যন, অ'কে,
বেসিক ইনফরমেশন খিনি ডিসকাস কইলো রাইট কনস্টিটিউয়েন্ট অ্যাসেম্বলি কেতিয়া গঠন হলকে মেম্বার বা কনস্টিটিউয়েন্ট অ্যাসেম্বলির যিখিনি কমিটি গঠন করা হয়েছিল সেইখিনি ডিটেলসত চালো রাইট দেন কেতিয়া অ্যাডপ্ট করা হল আমার কনস্টিটিউশন কেতিয়া এফেক্টেড হল এইখিনি আমি আজির এই ক্লাসটো ডিসকাস কইলো দেন কিছুমান ইম্পর্টেন্ট কি পয়েন্ট রাইট যেহেতু আমার কনস্টিটিউশনখনে আমার ইন্ডিয়ার সুপ্রিম ল সেই কারণে আমি আমার সংবিধানখনের বিষয়ে এইখিনি যিখিনি বেসিক ইনফরমেশন সেইখিনি জনাতো আমার কর্তব্য রাইট আমি সেইখিনি জানিব লাগে ওকে আই হোপ আপনার ক্লিয়ার হয়েছে ইয়ার পিছর যিখিনি পয়েন্টস আছে যিখিনি ফিচার্স বেসিক ফিচার্স আমার সংবিধানের সেইখিনি মই নেক্সট ক্লাসত আপোনালোকক প্ৰভাইড কৰিম আপোনালোকৰ যদি কিবা ডাউট আছে তেতিয়াহলে মোক কমেন্ট ছেকশ্যনত জনাব পাৰে আৰু নহলে টেলিগ্ৰামতো মেছেজ কৰিব পাৰে যদি প্ৰথমবাৰৰ কাৰণে ভিডিঅ'টো চাই আছে তেতিয়াহলে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰি নটিফিকেশ্যন বেলটো প্ৰেছ কৰিব নাপাহৰিব আজিৰ যদি ভিডিঅ'টো আপোনালোকে ভাল পালে তেতিয়াহলে লাইক কৰি মোক জনাব আৰু ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰিব সো নেক্সট ক্লাছত লগ পাম থেংক ইউ ভেৰি মাছ